We are in Lakhimpur town. Meet my friend. Hello. Hello, my lovelies, and welcome to Lakhimpur. So, Lakhimpur is my hometown. আৰু আজিকালি লখিমপুৰ বহুত ডেভেলপ হৈ গৈছে, ইমান ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ বজাৰ দোকান আহি গৈছে। চ' মই ভাবিলোঁ কি এইবাৰ আপোনাক লখিমপুৰ বজাৰ লৈ যাম মোৰ লগত আৰু চাম লখিমপুৰত কি কি বস্তু আছে, দাম কেনেকুৱা হয়, চ' ব'লক মোৰ লগত। আমি লখিমপুৰ মেইন টাউনত গৈছিলোঁ আৰু প্ৰথমে গ'লোঁ সুৰজিত ফেশ্বনত। ইয়াতে উইমেন, মেন, কিডছ চবৰে বস্তু আপুনি আণ্ডাৰ ওৱান ৰুফ পাই যাব। মই একচুৱেলি এটা পাৰ্টি ৱেৰ শাৰী বিচাৰি আছিলোঁ আৰু মাৰ কাৰণে কটনৰ শাৰী এটা। চ' প্ৰথমে কটনৰ শাৰী চালোঁ, ইয়াৰ দাম 2000 কৈ আছিলে। চ' ইয়াতে শাৰী যি আছিলে তাৰ দাম 2000 পৰা আৰম্ভ হয়, ভাল পিয়'ৰ কটনকেইটা। আৰু শাৰীও কিছুমান মই চালোঁ, ইমান পচন্দ নহ'ল। তাৰপিছত ইয়াতে আপুনি ফুটৱেৰো পাই যাব, ধুনীয়া ধুনীয়া ফুটৱেৰ হয়, প্ৰাইচ ৰেঞ্জ ভেৰি কৰে। একো নাপালোঁ, চ' আৰু অকণমান আগত গ'লোঁ। তাৰ পৰা অকণমান আগত গৈ পিনে আপুনি এই পুলিচ পইণ্ট আছে তাৰ ছাইডতে আৰু এটা দোকান পাব, এইটো হয় শিৱম শ্বপিং। ইয়াতো আপোনাৰ আণ্ডাৰ ওৱান ৰুফ চবৰে পিন্ধা কাপোৰ পাই যাব, জেন্টছ, লেডিজ, কিডছ, এক্সেচৰিজ, বেগছ আৰু হোম ডেকৰৰো বহুত ধুনীয়া ধুনীয়া বস্তু আছে। এই শ্ব'ৰুমটো খুবেই ডাঙৰ হয়, ইয়াতে আপুনি যি বিচাৰে চব পাই যাব। চ' ইয়াত গৈ মোৰ বহুত ভাল লাগিল আৰু এই টাইমত ইহঁতৰ ষ্টক ক্লিয়াৰেঞ্চ হৈ আছিলে। একচুৱেলি এইটো ভিডিঅ'টো মই আগতে কৰিছিলোঁ কিন্তু কি হ'ল কি ফুটেজটো পোৱা নাছিলোঁ, এইবাৰ পালোঁ। চ' ভাবিলোঁ কি এইটো মই আপোনাৰ কাৰণে বনাই দিম। কালেকশ্যনছ ইয়াতো এতিয়া বহুত ধুনীয়া ধুনীয়া আছে, আপুনি চাব পাৰে। এণ্ড আম শ্বিয়'ৰ এতিয়া ইহঁতৰ তাত বহুত ভাল ছামাৰ ৱেৰ কালেকশ্যনৰ আহিছে। আপুনি এই ভিডিঅ'টো চাই গম পাই যাব কি ইহঁতৰ তাত কেনেকুৱা কালেকশ্যন আহে। বহুত ধুনীয়া ধুনীয়া দামী দামী শাৰীও আছে, যেনেকৈ এই শাৰীটো মোৰ বহুতে পচন্দ লাগিছিল। দাদাই দামটো আৰাউণ্ড 13,000 কৈছিলে। চ' দামী আছিল বস্তুটো কিন্তু এজ পাৰ প্ৰাইজ বস্তুও ভাল আছিল, ডিজাইনৰ বহুত হেভি আছিলে। কিন্তু মোক বেলেগ কালাৰ এটা লাগিছিল, সেইটো মই সেইকাৰণে এইটো নাচালোঁ আৰু অকণমান এটা দুটা কালেকশ্যন চালোঁ, প্ৰাইচেজ অকণমান হাই আছিলে। তাৰপিছত লেহেংগাও ট্ৰাই কৰিলোঁ, যিহেতু এটা ৱেডিঙত যাব কাৰণে মই পাৰ্টি ৱেৰ বিচাৰি আছিলোঁ। চ' লেহেংগা এটাও চালোঁ, এই কালাৰটো বহুতে মৰম লাগিল আৰু ডিজাইনো বহুত ধুনীয়া আছিলে। মানে আপুনি ভাবিব লখিমপুৰতনো ক'ত ইমান ভাল পায় ন, কিন্তু এনেকুৱা নহয়, আমাৰ লখিমপুৰ বহুত বেছি ডেভেলপ হৈ গৈছে আৰু ইয়াতে বাহিৰৰ পৰা বহুত ধুনীয়া ধুনীয়া বস্তু এক্সপৰ্ট কৰা হয় আজিকালি। চ' এই দোকানটো ডেফিনেটলি চেক আউট কৰিব যদি আপুনি কিবা হেভি পাৰ্টি ৱেৰ বিচাৰি আছে আৰু ইহঁতৰ তাত অফো চলি থাকে। ইয়াৰ প্ৰাইচ 11,000 মান আছিলে। চ' এনেকৈ বহুত টাইপৰ আপুনি ডিফাৰেণ্ট পাৰ্টি ৱেৰ বস্তু ইয়াত পাই যাব, যেনেকৈ মই আগত ক'লোঁ বহুত ধুনীয়া ধুনীয়া চুৰিদাৰো আছিলে, মেখেলা চাদৰো পায়। চ' ডেফিনেটলি এই জেগাটো চেক আউট কৰিব। এনেকুৱা নহয় যে ইয়াত খালি দামী বস্তুৱে পায় দেই, আপুনি ইয়াত খুব এফৰ্ডেবল ৰেঞ্জতো ভাল ভাল ধুনীয়া ধুনীয়া শাৰী মেখেলা পাই যাব। শাৰীৰ বহুত ধুনীয়া ধুনীয়া ৰেঞ্জ আছে এইটোতো ক'ব লাগিব। যেনেকৈ এই শাৰীটো আছিলে, এইটো এফৰ্ডেবল ৰেঞ্জত হয়, গিফটিং কাৰণে বহুত ভাল আৰু প্ৰাইচ আছিলে এৰাউণ্ড 900 rupees। চ' এই ৰেঞ্জতো আপুনি খুব ধুনীয়া ধুনীয়া বেনাৰসী শাৰী ইয়াতে পাই যাব। আৰু পাৰ্টি ৱেৰো আছে, পাৰ্টি ৱেৰ দাম অকণমান বেছি হয়। চ' মই এটা ট্ৰাই কৰিলোঁ, কালাৰটো বহুত ধুনীয়া আছিলে, কালাৰ চালাৰ নাযায়। আপুনি ইয়াত ব্লাউজ পিচো পাই যাব আৰু এই ঠাইতে আপুনি পেটিকোট চেটিকোট মানে যি লাগে চব বস্তু ইয়াতে পাই যায়। চ' মই এটা হেভি ৰেঞ্জ অকণমান দামী ৰেঞ্জৰ বেনাৰসী শাৰী চালোঁ, ইয়াৰ দাম আছিলে 3,500 টকা। চ' এই ৰেঞ্জতো আপুনি খুব ধুনীয়া ধুনীয়া বেনাৰসী শাৰী পাই যাব, বিভিন্ন বিভিন্ন কালাৰৰ আছে, বহুত ডিফাৰেণ্ট ডিফাৰেণ্ট পেটাৰ্ণৰ আছে, পিয়ৰো পাই যাব, পিয়ৰ বেনাৰসী চিল্কো পাই যাব। আৰু ইহঁতৰ আৰু এটা ভেৰাইটি আহে যোনটো অকণমান তাতকৈ কম হয়, যোনটো মই এতিয়া আপোনাক দেখাইছিলোঁ সস্তা, তাৰ আৰু ইয়াৰ মাজতো পাই যায়। চ' বহুত ভেৰাইটিজ আছে, ডেফিনেটলি এই জেগাটো চেক আউট কৰিব। দাদাই খুব ইনফৰ্মেশ্যন দিলে, মোক জনালে যে প্ৰত্যেকটো ছিজনত ইহঁতৰ তাত খুব নতুন নতুন বস্তু আহে। চ' যদি আপুনি কিবা এনেকুৱা পাৰ্টি ৱেৰ বা ডেইলি ৱেৰ বিচাৰি আছে ভাল ফেশ্বনেবল যোনটো হয়, চ' এই দোকানত ডেফিনেটলি আহিব আৰু ভাল ডিছকাউণ্টো পাই যায়। অফ ছিজনত ডেফিনেটলি যাব কিয়কি সিহঁতৰ ক্লিয়াৰেন্স চেল চলি থাকে আৰু বহুত ডাঙৰ জেগা হয়। মই আৰু এটা দুটা বস্তু চালোঁ,
আৰু ওভাৰঅল এইটো গম পালোঁ যে ইয়াত হেভি ডিজাইন থকা অবভিয়াছলি বেছি দাম হয়, দামৰো বহুত ইয়াত ৰেঞ্জেছ আছে, আপুনি এক্সপেন্সিভ বস্তুও পাব, নৰ্মেল এফৰ্ডেবল ৰেঞ্জো পাব আৰু গিফটিং কাৰণে সস্তা বস্তুও পাই যাব। চ' আণ্ডাৰ ওৱান ৰুফ চব যেনেকুৱা আপুনি বস্তু লাগে চব পাই যাব। তো ডেফিনেটলি যদি লখিমপুৰত আহি আছে তো এই জেগাটো চেক আউট কৰিব। এইটো বহুত হেভি এটা মই চালৱাৰ পিস চাইছিলোঁ, পিস নহয় ৰেডিমেড হয়, ইয়াৰ দাম 10+ আছিলে, যদি কামো বহুত বেছি আছে তো দাম বেছি হৈয়ে যায়। চ' ইয়াত একেটা চাই পিনে আৰু অকণমান আগলৈ গ'লোঁ, ইয়াৰ পিছত গৈ পালোঁ লাইফ ষ্টাইল ফেমিলি ষ্ট'ৰ। লখিমপুৰ বজাৰৰ এটা বস্তু মোৰ বহুত ভাল লাগিল যে ইয়াত যিমানৰ ডাঙৰ ডাঙৰ দোকান আছে তাতে আণ্ডাৰ ওৱান ৰুফ আপুনি জোতাও পাই যায়, বেগছো পাই যায়, কাপোৰো পাই যায়, তো অভাৰঅল চব বস্তু পাই যায়। চ' বেছি ঘূৰিবলগীয়া নহয়, ডেফিনেটলি ডিপেণ্ড কৰে কি আপুনি পচন্দ কৰে নে নকৰে, কিন্তু মষ্টলি যিমান মই দোকানকেইটা চালোঁ তাতে চবতে এনেকুৱাই পালোঁ কি আণ্ডাৰ ওৱান ৰুফে চব বস্তু আছিলে। চ' এই লাইফ ষ্টাইলতো অকণমান কাপোৰ চেক আউট কৰিলোঁ, ইয়াতো ভাল ভাল কালেকশ্যন আছিলে, ড্ৰেছেছ খুব আছিলে আৰু এফৰ্ডেবল ৰেঞ্জতো বহুত কাপোৰ আছিলে। চ' আপোনাক এই জেগাত শ্বপিং কৰিব আহিব পাৰে। লেহেঙ্গাৰ এনেকুৱা কালেকশ্যন বহুতেই আহিছে, কেন কেন দিয়া হোৱা কাপোৰ, কেন কেন দিলে আপোনাৰ মানে অকণ ভলিউম আহে। চ' যেনেকৈ টিভিত এক্ট্ৰেছতে খুব ভলিউম থকা লেহেঙ্গা পিন্ধে আজিকালি তেনেকুৱা আমাৰ ইয়াত আহি গৈছে, আৰু দুপাট্টা হেভি দিছে, বাদাৰেচি দুপাট্টা আজিকালি ট্ৰেণ্ড চলি আছে, তো এইটোৱে এনেকুৱাই আছে। চ' একচুৱেলি অভাৰঅল আপুনি চাব গ'লে লখিমপুৰতো লেটেষ্ট ট্ৰেণ্ডৰ বহুত ধুনীয়া ধুনীয়া বস্তু আহি গৈছে, আৰু যদি আপোনালোকে কিবা ৰিচেণ্ট শ্বপিং কৰিছে তাৰ পৰা তো মোক ডেফিনেটলি কমেণ্ট ছেকশ্যনত জনাব কি আপুনি কি ল'লে আৰু ক'ৰ পৰা ল'লে। ৱেল, এই লেহেঙ্গাৰ দামটো মোৰ ভালকৈ মনত নাই, মই পাহৰি গৈছোঁ অকণমান, কিন্তু 6-7 thousandতকৈ ওপৰতে আছিলে। দাদাই এই ছিংগল গাউনৰ মোক দেখাইছিলে, কালাৰটো ধুনীয়া আছিলে কিন্তু মোক কিবা ৱাইন ৰেডত লাগিছিল। যে গাউন দেখাইছিলে তাৰ দাম আছিলে 5,500। চ' এই হিচাপতে লেহেঙ্গাৰ দাম অকণ বেছি হ'ব লাগে, কিয়কি কেন কেন দিয়া হৈছে, কেন কেন দিলে বস্তু এনেই অকণমান দামী কৰি দিয়ে, বাট ভালকৈ মোৰ মনত নাই। এনিৱে ইহঁতৰ টপ ফ্ল'ৰত শাৰীৰ বেলেগ এটা ছেকশ্যন আছে, চ' তাতো গৈ চালোঁ, শাৰীকেইটা ধুনীয়া ধুনীয়া কালেকশ্যন আছে ইয়াতো, দাম 4,000ৰ এইকেইটা 4,400 কিবা এনেকুৱা আছিলে। শাৰীকেইটা বেছি খুলি নাচালোঁ, খালি যোনটো পচন্দ আহিছিলে সেইটোৱে খুলি চালোঁ, এটা মোৰ বহুত ভাল লাগিছিল কিন্তু কালাৰটো যেনেকুৱা লাগিছিলে সেইটো নাছিল, সেইকাৰণে নিকিনিলোঁ। বাট এই পাৰ্টিকুলাৰ শাৰী মোৰ বহুতে ভাল লাগিল, কালাৰো ইমান ছাটল আছিল আৰু ডিজাইনো বহুত ধুনীয়া আছিলে। ইয়াৰ দাম এৰাউণ্ড 7-8,000 মাজত আছিলে ইফ আম নট ৰং, কিন্তু 5,000ৰ ওপৰত আছিলে এইটো মোৰ মনত আছে, 5,000ৰ ওপৰত আছিলে সেইকাৰণে শাৰীটো মই কিনা নাছিলোঁ। চ' বাছ ইয়াৰ পৰা ওলাই আহিলোঁ, ডুগডুগীত আকৌ এবাৰ গ'লোঁ, ইয়াৰ ওপৰত ডিটেইল ভিডিঅ' এটা মই বনাইছোঁ যোনটো আপোনালোকে বহুতে পচন্দ কৰিছিলে, যদি চোৱা নাই তো আকৌ গৈ পিনে চাই ল'ব, লিংক ডিছক্ৰিপশ্যন বক্সত আছে। আজি ইহঁতৰ তাত এটা ডিছকাউণ্ট চলি আছে, চ' 31লৈকে ডিছকাউণ্ট এটা আছে, টাইম হ'লে এতিয়া ডেফিনেটলি গৈ চাব। গুৱাহাটীতো ইহঁতৰ ব্ৰাঞ্চ আছে, নগাঁৱতো আছে, চব টু ৰেঞ্জতে, চব গহনাৰ ৰেঞ্জতে অফাৰ এটা চলি আছে। চ' আজিৰ ভিডিঅ'ত আপোনাক লখিমপুৰৰ এটা পাৰ্ট দেখালোঁ, নেক্সট টাইম মই আপোনাক ইহঁতৰ মেখেলা কালেকশ্যন দেখাম আৰু কোন জেগাৰ পৰা চবতকৈ বেষ্ট মিচিং মেখেলা চাদৰ কিনিব পাৰিব এইটো আপোনাক জনাম। চ' যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাইতো কৰি ল'ব, আশা কৰিছোঁ আজিৰ ভিডিঅ'টো ভাল পালে, কমেণ্ট ছেকশ্যনত ক'বচোন কেনেকুৱা লাগিল। চ' মই আপোনাক লগ পাম নেক্সট ভিডিঅ'ত, প্লিজ টেক কেয়াৰ, বাই।